বন্ধুসকল, মেডিলাইফ নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ বিভিন্ন ভিডিঅ' যেতিয়া মই শিৱৰ চৰ্চাৰ ওপৰত প্ৰস্তুত কৰোঁ বা শিৱ দৰ্শনৰ ওপৰত প্ৰস্তুত কৰোঁ, মোক বিভিন্ন বন্ধুৱে কিছু ফোন কৰি পেলাই মোক কিছু কথা কৈছে যে তুমি অন্ধবিশ্বাসক লৈ পেলাই ভিডিঅ' বনাইছা, কিছু নাভূত নাচৰ কথা লৈ পেলাই ভিডিঅ' বনাইছা। তো মই তাৰ কাৰণে আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। মোৰ প্ৰশ্নৰ তেওঁলোকৰ যি প্ৰশ্ন আছে সেই উত্তৰ মই আজি এইধৰণৰ ভিডিঅ' দিব বিচাৰিছোঁ। এটা কথা মই স্পষ্ট আপোনাক কৈছোঁ আৰু মই চেলেঞ্জ কৰিছোঁ, প্ৰত্যেকজন লোকক চেলেঞ্জ কৰিছোঁ, যিসকলে শিৱৰ আৰাধনাক এক অন্ধবিশ্বাস বুলি কয়, নাভূত নাচছোঁ বুলি কয়, মই তেওঁলোকক চেলেঞ্জ কৰিছোঁ, আপুনি অন্ততঃ 21 দিন আপুনি শিৱ মন্দিৰত যাওক। আপুনি আপোনাৰ ইচ্ছা আকাংক্ষাক শিৱৰ মন্দিৰত আপুনি 21 দিন কওক। আপুনি যদি শিৱ মন্দিৰ যাব নোৱাৰে, আপুনি শিৱৰ লিংগৰ সন্মুখত কওক। আপুনি কিছু সময় ধ্যান কৰক, শিৱলিংগৰ ওপৰত কনচেনট্ৰেট কৰক, আপোনাৰ মনৰ ইচ্ছা আকাংক্ষাক আপুনি তেওঁৰ ওচৰত ব্যক্ত কৰক। যদি আপোনাৰ খং আছে, খঙো আপুনি জনাওক, দুখ আছে দুখক জনাওক। আপুনি 21 ডেজ কৰি চাওক, আপোনাৰ লাইফত চেঞ্জ আহিব। যদি চেঞ্জ নাহে, এই ভিডিঅ'টোৰ শেষত আপুনি মোক গালি পাৰিব। চ' অন্ধবিশ্বাস তাক কয় যে আন্ধাৰ থাকে, অন্ধ সকলো। মই আপোনাক পোহৰৰ কথা কৈছোঁ, মই আপোনাক জীৱনটোৰ চেঞ্জৰ কথা কৈছোঁ, পজিটিভনেছ কথা কৈছোঁ। আপুনি যাক বিশ্বাস কৰিব পাৰে, সেই বিশ্বাস কৰিবলৈ তেওঁৰ কথা কৈছোঁ মই। তো মই চেলেঞ্জ কৰিছোঁ, মই আপোনাক চেলেঞ্জ কৰিছোঁ 21 ডেইজৰ। আপুনি এটা চেলেঞ্জ একচেপ্ট কৰক, আপুনি কৰি চাওক, ভাল যে পাব। মই এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ, যিটো ভিডিঅ'ত মই কৈছিলোঁ যে যদি আপুনি 21 ডেইজ মেডিটেশ্যন কৰে, আপুনি 21 ডেইজ যদি ধ্যান কৰে, আৰু মই কৈছিলোঁ যে ক্ৰিয়া য়োগা বিষয়েও কৈছিলোঁ মই, যদি আপুনি ক্ৰিয়া য়োগা কৰে আপোনাৰ জীৱনত চেঞ্জ আহিব, আপোনাৰ জীৱনত মিৰেকল হ'ব, আপুনি জীৱনত প্ৰাপ্তিৰ দিশত যাব। কিয় কৈছিলোঁ? কোৱাৰ কাৰণটো এইটো যে প্ৰত্যেকজন লোক বিফলতাৰ মূল কাৰণ তেওঁ নিজে ফেইলৰ কাৰণ। তেওঁ লাইফত অপৰচুনিটি থাকে, কিন্তু তেওঁ ফেইল হয় কাৰণ তেওঁ নিজকে ফেইলৰ দিশত লৈ যায়, নিগেটিভ ছাইডত লৈ যায়, তেওঁ নিজক স্থিৰ কৰি নাৰাখে। আৰু সেইকাৰণে ক্ৰিয়া য়োগা কৰিব লৈছিলোঁ। যদি আপুনি কৰ্ম কৰি আছে, যদি আপুনি স্থিৰ হয় আৰু যদি আপুনি ক্ৰিয়া য়োগা কৰে, আপোনাৰ জীৱনত মিৰেকল হ'ব, আপোনাৰ জীৱনত চেঞ্জ হ'ব। তো যিসকল লোক মোৰ চেনেলটোক অন্ধবিশ্বাসী কয়, মোৰ কৰ্মকাণ্ডক অন্ধবিশ্বাসী কয়, আৰু শিক্ষিত হৈও যে মই এই অন্ধবিশ্বাস বা এই ধৰণৰ যি ভিডিঅ'বিলাক প্ৰস্তুত কৰি আছোঁ তাক গালি পাৰিছে, মই তেওঁলোকক চেলেঞ্জ কৰিছোঁ, আপুনি 21 ডেইজ আপুনি শিৱৰ মন্দিৰত যাওক, আপুনি শিৱৰ আৰাধনা কৰক, শিৱৰ তত্ত্ব আপুনি প্ৰাপ্ত কৰক, আপোনাৰ জীৱনৰ সকলো আপুনি লাভ কৰিব। আপোনাৰ জীৱনত যি ভুল ডাইৰেকশ্যন, যি ভুল কৰ্ম কৰি আছে, জীৱনৰ লক্ষ্য, জীৱনৰ উদ্দেশ্য, আপোনাৰ ছাকচেছফুল হোৱাৰ মন্ত্ৰ, এভৰিথিং, সুখী হোৱাৰ মন্ত্ৰ, আপুনি সকলো লাভ কৰিব। চ' মই এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ যে অন্ধবিশ্বাস বুলি ক'লেও আপুনি আপোনাৰ জীৱনত চেঞ্জ যদি আনে, আপোনাৰ জীৱনত যদি পজিটিভনেছ আনে, আপোনাৰ লাইফত যদি ভাল কিবা কৰে, তেতিয়াহ'লে সেই কৰ্ম কৰাটো প্ৰতি আপত্তি আছে কি? যদি এই কৰ্মৰ ফলত আপোনাৰ লগতে সমাজখনৰ, আপোনাৰ ঘৰখনৰ পৰিৱৰ্তন আনে, তেতিয়া আপুনি সেই কাম কৰাৰ আপত্তি কি আপোনাৰ? আপুনি সেই প্ৰচেছটো ফ'ল' কৰক, আপোনাৰ লাভ হ'ব। গতিকে মই পুনৰবাৰ এই 21 ডেইজৰ পলিচি তাক লৈ মই ভিডিঅ' প্ৰস্তুত কৰি থাকিম, তাক মই বনাই থাকিম আৰু মই চেলেঞ্জ কৰি থাকিম যে যিসকল লোকে নিজক শিৱৰ ওচৰত অৰ্পণ কৰিছে, প্ৰাৰ্থনা কৰিছে, তেওঁলোকে জীৱনত পজিটিভিটি আহিব, যি কৰিব তাত সফলতা আহিব, যি পাব বিচাৰে সকলো প্ৰাপ্ত কৰিব। গতিকে বন্ধুসকল, আজিৰ বিষয়টো এয়া আছিলে। পুনৰবাৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে মোক ছাপোৰ্ট কৰিছে আৰু যিসকলে মোক সেইফালে গালি পাৰিছে, মই তেওঁলোকক চেলেঞ্জ কৰিছোঁ। ধন্যবাদ।